আপোনা টুডে আহিলে মই আৰু কমৰ দি দিম আৰু কমৰ দিব কিয়া কার্নিভেল লিমোজিন দেখিছে মই আপোনালোকক দেখুৱাই দিছো যদি আপোনালোকে কিয়া কার্নিভেল লম বুলি ভাবিছে তেখন লব পাৰে 2023 চনৰ বলেৰো 9.5 লাখ টকা দাম ৰাখিছে যদি এখন বলেৰো লম বুলি ভাবিছে তো লব পাৰে কিন্তু ৰেজিষ্ট্ৰেচনটো আপোনাক গুৱাহাটী কৰি দিব পইচাটো আপুনি দিব লাগিব 12 লাখ 70 হাজাৰ টকা মহিন্দ্রা থার তো গাড়ী ভিতৰ সক একদম বেন নিউ হৈ আছে বৰ্তমান আছো মই গুৱাহাটী গীতানগৰ ইয়াহু মটৰছৰ পার্কিংত আছো বেক সাইডে দেখা পাইছে মোৰ বেক সাইডে এটো ইয়াহু মটৰছৰ পার্কিং হয় আৰু মোৰ লগত আছে দাদা দাদা নমস্কাৰ নমস্কাৰ কি খবৰ দাদা বঢ়িয়া বঢ়িয়া তো দাদা আপোনালোকৰ পার্কিংত এতিয়া গাড়ী কিমান আছে মোৰ পার্কিংত মোটামুটি 30খনমান গাড়ী আছে আৰু 30খনমান গাড়ী আছে ইয়াহু মটৰছৰ পার্কিংত আৰু গাড়ীবিলাক মই দেখাব বিচাৰিছোঁ চাওক কিমান ধুনীয়া ধুনীয়া গাড়ী আছে বলেৰো আছে ক্ৰেটা পাব ব্ৰেজা পাব আৰু তেওঁলোকৰ শ্বৰুমৰ সন্মুখতো গাড়ী ৰাখিছে ভাল ভাল গাড়ী মহিন্দ্রা থাৰ কিয়া কার্নিভেল কিমান টকাৰ পৰা গাড়ী আৰম্ভ হৈছে গাড়ী আপোনাৰ 1.5 লাখ টকাৰ পৰা পাই যাব 1.5 লাখ টকাৰ পৰা আপোনালোকে এই ইয়াহু মটৰছৰ পার্কিংত আপোনালোকে গাড়ী পাব আমি এখন এখন গাড়ী ডিটেইলছ দিম এতিয়া দেৰি নকৰো ফটাফট তো দাদা আমি এখন ৱেগনাৰ পৰা আহো এখন কিমান চনৰ আৰু প্ৰাইচ কিমান লগাইছে দাদা এখন 2018ৰ গাড়ী হয় হয় আপোনাৰ 35-40 ভিতৰত চলিছে এখন গাড়ী হয় আপোনাৰ গাড়ী বহুত ভাল কণ্ডিশ্যন অটোমেটিক হয় হয় এখন আপোনাৰ মই 390 পালে দি দিম 3,90,000 লগত ডকুমেন্ট ট্রান্সফার সব করে দিম সব করে দিব তো নেক্সট এখন আছে এখন কি গাড়ি এন্ডিভার এখনের দাম কিমান রাখিছে এখন আপনার 24 লাখ 24 লাখ কাগজপাতি করে দিব না সব করে দিম এখন কিমান চলিছে এখন এখন 130 চলিছে 130 তো এখন আছে বেলেনো বেলেনো এখন চলিছে এখন সোল হৈ গৈছে নেকি এখন আছে জিপ কম্পাস এখন 2018ৰ গাড়ী হয় আপোনাৰ অটোমেটিক পেট্রোল পেট্রোল ভেৰিয়েন্ট হয় গাড়ী আপোনাৰ 40,000ৰ ভিতৰত চলিছে বহুত ভাল কণ্ডিশ্যনত আছে আপুনি চাই লব পাৰে আপোনাৰ পুশ বাটন হয় আপুনি চাই লওক আপোনাৰ অটোমেটিক আপুনি লাইটিংও কৰা আছে হয় হয় ভাল কণ্ডিশ্যনত আছে জিপ কম্পাস যদি অটোমেটিক লম বুলি ভাবিছে তো এখন লব পাৰে প্ৰাইচ কিমান এখনৰ এখন 10.5 লাখ পালে দি দিম 10.5 লাখ পালে দিব জিপ কম্পাস মার্কেটত এলোভিলটো চাই লওক বহুত ভাল বঢ়িয়া এলৈ একদম লগাই আনিছে আফটাৰ মাৰ্কেট এলৈ লগোৱা আছে বহুত ধুনীয়াকে আৰু এখন আপোনাৰ যদি লম বুলি হৈছে জিপ কম্পাছ তো ল'ব পাৰে তো নেক্সট এখন আছে ব্ৰেজা এই ব্ৰেজাখনৰ ডিজেল নে পেট্ৰল ডিজেল হয় ডিজেল এখনৰ দাম কিমান ৰাখিছে এখন 7.5 লাখ 7.5 লাখ টকা কিমান চনৰ এখন 2019ৰ 2019 চনত কিমান চলিছে এখন এখন 30,000 ৰানিং তো নেক্সট এখন আছে ক্ৰেটা ব্লেক কালাৰ ক্ৰেটা এইটো এখন আপোনাৰ অটোমেটিক হয় এসএক্স হয় 1.5 আপোনাৰ পেনারোমিক সানরুফ আছে এখন প্রাইস দেখিছো মই 12.5 লাখ টকা 12.5 লাখ টকা ব্ল্যাক কালারত ক্রেটা আৰু পেনারোমিক সানরুফ পাব আপোনালোকে পেনারোমিক সানরুফ পাই যাব ক্রেটা ব্ল্যাক কালারত আৰু এখন গাড়ি যদি লম বুলি ভাবিছে এখন লব পাৰে এখন রিফাইন্যান্স হৈ যাব তো নেক্সট এখন আছে আপোনাৰ দাদা এখন হোয়াইট কালার ক্রেটা ক্রেটা এখন 2018ৰ হয় আপোনাৰ এসএক্স প্লাস হয় 2018 আপোনাৰ 55-57,000 মান চলিছে এখন হয় এখন প্রাইস কণ্ডিশন আছে আপুনি চাই লক ফকা দোকা বহুত ভাল কণ্ডিশন হয় হয় এখন প্রাইস কিমান ক্রেটাৰ ইজ ওয়ান এখন আমি 7.5 লাখ পালে দিছি 7.5 লাখ টকা এখন ক্রেটা আৰু এখনৰ মই ভিতৰত দেখাব বিচাৰিছো চাই লক আপোনালোকে এটো পোস্ট বাটনত স্টার্ট হ'ব তো যদি আপোনালোকে হোয়াইট কালার ক্রেটা লম বুলি ভাবিছে এখন লব পাৰে তো নেক্সট এখন আছে দাদা বলেৰো এই বলেৰোখনৰ দাম কিমান আহিছে দাদা এখন বলেৰো 680 680,000 সৰি জেডএলএক্স পাৱাৰ প্লাছ হয় এইটো দামত আপুনি নাপায় গুৱাহাটীত আপুনি চাব পাৰে 2019ৰ গাড়ী হয় এখন 680,000 680,000 আপোনাৰ 40ৰ ভিতৰত চলিছে গাড়ী বহুত ভাল কণ্ডিশ্যন টায়াৰটো চাই লওক আপুনি খালি কভাৰটো হেৰি হৈছে কভাৰ লগাই দিম মই টায়াৰ চাই লওক বহুত ভাল কণ্ডিশ্যন আছে মেইন কণ্ডিশ্যন আছে একদম 680,000 টকা বলেৰো জেডএলএক্স পাৱাৰ প্লাছ হোৱাইট কালাৰত কেইটা এখনৰ দাম কিমান আহিছে দাস্তাৰখনৰ দাম কিমান এখন আপোনাৰ 2018ৰ RXZ 85 PS হয় মাইলেজ আপোনাৰ বহুত মাইলেজ দিয়ে এখন গাড়ী চাই লওক আপোনাৰ ভিতৰতো চাই লওক বহুত ভাল কণ্ডিশ্যন আছে বহুত ধুনীয়া কণ্ডিশ্যন তো এখন যদি দাস্তাৰ লম বুলি ভাবিছে তো এখনো ল'ব পাৰে এখনৰ প্ৰাইচ কিমান এখন প্ৰাইচ দেখিছোঁ মই 670,000 670,000 টকা তো নেক্সট এখন আছে স্কৰপিঅ স্কৰপিঅ এখন এডভেঞ্চাৰ মডেল হয় এখন 2017ৰ মডেল হয়
দাম কিমান আছিল এখন এখন 12,70,000 টাকা 12,70,000 টাকা কিমান চলিছে এখন এখন 40,000 মান রানিং হইছে 40,000 কিলোমিটার চলিছে তো নেক্সট এখন আছে সুইফট এখনৰ দাম কিমান আহিছে সুইফট সুইফট অটোমেটিক হয় 2018 ৰ গাড়ী হয় হ্যাঁ হয় আপোনাৰ জেডএক্সআই ভেৰিয়েন্ট হয় হয় আপোনাৰ বহুত ভাল কন্ডিশন আছে আপুনি চাব পাৰে ভিতৰৰ সাকছ ইন্টেৰিয়ৰটো কিমান আহিছে প্ৰাইছটো এখন ফাইনাল মই 570 বিচাৰি আছো আপোনাৰ থুৰে আইলে মই মিলাই দিম কিবাটা সাক না কিমান ধুনিয়া হৈ আছে ভিতৰ অটোমেটিক হয় সুইফট যদি লম বুলি ভাবিছে তো এখন লব পাৰে তো নেক্সট আছে ইকো ভ্যান এখন কিমান চলিছে এখন এসি 7 সিটার হয় আপোনার এসি ভেরিয়েন্ট হয় আপোনার এখন 46 মান চলিছে 46,000 চলিছে প্রাইস কিমান এখন এখন প্রাইস আছে কিমান 370 370 ইকো ভ্যান যদি এখন লব বিচাৰে 46,000 চলিছে তো লব পারে ক্রেটা এখনৰ কিমান চলিছে এখন এখন চলিছে 46,000 মানে চলিছে বহুত কম চলা হয় বহুত ভাল কন্ডিশন আছে গাড়িখন প্রাইস কিমান এখন এখন প্রাইস রাখিছো মই 670 670 ক্রেটা যদি এখন যদি লব বিচাৰে তো এখন লব পারে আর 46,000 চলিছে এখন মডেল কি এখন 1.4 হয় আপনার কিমান সনের গাড়ি সব আছে আর ব্যাক ক্যামেরা আছে আপনার কিমান সনের গাড়ি এখন ক্যামেরা হেড আছে আপনার কিমান সনের গাড়ি এখন 2017 এর গাড়ি গুৱাহাটী গীতানগৰ ইয়াহু মটৰছত আহক ইয়াহু মটৰছৰ পৰা আপোনালোকে ভাল এখন গাড়ী লৈ যাব পাৰিব আৰু আপুনি যদি লব পৰা নাই ভিডিঅটো শ্বেয়াৰ কৰি দিব যাতে আৰু দহজনে গাড়ী এখন লব পাৰে তো এইটো আছিলে ইয়াহু মটৰছৰ পৰা ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু দাদাক আপোনালোকে কণ্টেক্ট কৰিব।